ব্ল্যাক রাইসর ভিটামিনখিনি যাতে যাব নোৱাৰে গলেও বেছি কই না যায় সে কারণে মই পানি খুব কমাই দি রাখিছো এয়া চাওক এনেকে মোর হাতখন ডুবাই নাই এনেকা পানি দিছো যাতে চাউলখিনি ফুলি উঠিলে এই পানিখিনি শেষ হয় প্রিয় দর্শক আজিকালি মোর হাতর তিলপিঠাবিলাক আগর নিচিনা মিহিও নহয় আৰু একেটা সাইজর নহয় তথাপিও ঘরত খাবলৈ কেইটামান তিলপিঠা সাজিছিলো ব্ল্যাক রাইসর তাকে আপোনালোকক দেখুৱাম ভিডিওটো সম্পূর্ণরূপে চাব বুলি আশা করিলো এইকেইটা পিঠা চাওক খাবলৈ ভাল চাবলৈ খুবই বেয়া সঁচাকৈয়ে মোৰ নিজৰে দুখ লাগিছে আগতে ইমান ধুনীয়া ধুনীয়া পিঠা সাজিছিলোঁ কিন্তু কি হৈ গ'ল এতিয়া চাউলখিনি 4 ঘণ্টা তিয়াই ৰাখি 2 ঘণ্টা টুকি ৰাখিছিলোঁ এতিয়া মিক্সিত বটি লৈছোঁ লোহাৰ খুন্দনাত খুন্দি ল'ব পাৰি আজিকালি বৰ কষ্ট পাওঁ আনৰ কি হয় নেজানো মই কিন্তু মিক্সিত যদি পিঠাগুড়ি খুন্দো তেতিয়াহলে লগে লগে তিলপিঠা সাজিব নোৱাৰো এনেকৈ হেচি হেচি ঢাকনি এখন দি কেইঘণ্টামান ফ্ৰিজত ৰখাৰ পিছতহে পিঠাখিনি সাজিব পাৰিম তিলখিনি ভালকৈ ধুই শুকুৱাই লৈছিলোঁ এতিয়া অলপ ভাজি লৈছোঁ মইচাৰখিনি যাবলৈ তিলখিনি ভাজি থাকোঁতে দুই এটা ফুটে আৰু ফুৰফুৰীয়া গোন্ধ এটা যেতিয়া ওলায় তেতিয়াই তিলখিনি উলিয়াই মিক্সিত বটি লৈছোঁ বেছিকৈ ভাজি থাকিলে তিল তিতা হৈ যায় তিলৰ ওপৰতে গুড়ৰ লদাটো ৰুকনি এখন লৈ ৰুকি লৈছোঁ ইচ্ছা কৰিলে তিলৰ লগত কেইটামান জালুক অথবা কমলাৰ শুকান বাকলি অলপ দি খুন্দি ল'ব পাৰে তেতিয়া খুবেই সোৱাদ লগা হয় এতিয়া তিল আৰু গুড়খিনি মই মিহলাই লৈছোঁ তিলপিঠা ভজা তাৱা বা ডাঙৰ কেৰাহীটো কাষ্ট আইৰণৰ হ'ব লাগে অৰ্থাৎ লোহাৰ যাক আমি মাটিৰ বুলিও কওঁ নন ষ্টিক তাৱা বা কেৰাহীত কেতিয়াও তিলপিঠা নুঠে তাৱাখন ভালদৰে গৰম নহ'লে প্ৰথম পিঠাখন অলপ বেয়া হ'ব পাৰে কিন্তু পিছলৈ পিঠাবিলাক ভাল হ'ব অৱশ্যে পুৰণা বৰা চাউলৰ আঠা কমি যায় নতুন বৰা চাউল বা নতুন ব্ল্যাক রাইস যদি হয় খুবেই ভাল হয় আঠাবিলাক ভাল হয় পিঠা ধুনীয়াকৈ উঠে চাউল তিওৱা সময় যদি কম হয় তেতিয়াহলে বা কেতিয়াবা পিঠাগুড়ি খুন্দি থাকোঁতেও পিঠাগুড়ি যদি শুকাই যায় তেতিয়া অলপ পানী মিহলাই ল'ব লাগে আকৌ পিঠাগুড়িখিনি চালি ল'ব লাগে নহ'লে গোটেই ৰাতিটো পাতল কাপোৰ এখনেৰে ঢাকি নিয়ৰত ৰাখিব পাৰিলে তেতিয়াও পিঠাখিনি ভালদৰে উঠে কিন্তু আজিকালি ফ্ৰিজত পিঠা ৰাখি দিলে হৈ যায় ইমান অসুবিধা নহয় তিলপিঠা বা নাৰিকলৰ পিঠা যেতিয়া পুৰখিনি দিয়া হয় তাৰ আগতেই পিঠাখন ভিতৰৰ পৰা পাতল কাপোৰেৰে হেঁচি দিয়া হয় সেইকাৰণেও পিঠাখন হেঁচা পিঠা বুলি কোৱা হয় পিঠাগুড়িখিনি হেঁচি ৰখা হয় সেইকাৰণেও হেঁচা পিঠা বুলি কোৱা হয় মুঠৰ ওপৰত হেঁচা পিঠাৰ গুড়িখিনি যদি শুকাই যায় তেতিয়াহ'লে অসুবিধা হয় সেইকাৰণে কেনেকৈ পাৰি পিঠাৰ যিটো মইশ্চাৰ সেইখিনি ৰাখিবলৈ চেষ্টা কৰিব লাগে এয়া চাওক খুব ধুনীয়া হৈছে পিঠা ধুনীয়া মানে কিমান ডখৰা ডখৰ হৈছে দেখিছেনে বাৰু চাহ বকা চাকনিৰে চালি চালি পিঠা আজিলৈকে মই সাজি চোৱা নাই সেইখিনি কৰিবলৈ আকৌ বেলেগে সময় লাগিব প্ৰেক্টিচ কৰিব লাগিব সেইকাৰণে এইদৰেই দৌৰা দৌৰিকে পিঠাকেইখন সাজি লৈছোঁ আজি খুবেই মনত পৰিছে এটা সময়ত আমাৰ গাঁৱৰ যৌথ পৰিয়ালত আমি দুটা পুৰুষ প্ৰতিনিধিত্ব কৰি পিঠাবিলাক সাজিছিলোঁ বৰমাহঁতে ডাঙৰ ডাঙৰ বঠাপতীয়া শিঙি মাছৰ দৰে তিলপিঠাবিলাক সাজিছিল আমি সাজিছিলোঁ চিগাৰেট আৰু আঙুলিৰ দৰে লাহি সৰু সৰু পিঠা উপলব্ধি কৰিছোঁ সৰু ডাঙৰ দুয়োবিধ পিঠাই দুয়োটা পুৰুষৰ কাৰণেই প্ৰয়োজনীয় আছিল প্ৰিয় দৰ্শক ৰূপাঞ্জলী ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক ৰূপাঞ্জলী ৰঙানৈ দুটি ফেচবুক পেজ ৰূপাঞ্জলী ৰঙানৈ ইনষ্টাগ্ৰাম লাইক কৰক ফ'ল' কৰক তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব আধা কেজি চাউল 39 পিঠা ওলালে হৈ যাব বিহুলৈ আৰু দৰকাৰ হ'লে পিছত আকৌ পিঠা খুন্দি ল'ব পাৰিম ডখৰা মখৰাকৈ সাজি ল'ম খাবলৈ ভাল হ'লেই হ'ল দেখিবলৈ যিয়েই হওক লাগে প্ৰিয় দৰ্শক ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু মতামত দিয়ক
আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ, নমস্কাৰ।